নমস্কাৰ পৰিণীতা ক্ৰিয়েশ্যনৰ অন্য এটা ৰেচিপিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই ৰেচিপিত লৈ আহিছোঁ বাঁহগাজৰ লগত মাছৰ আঞ্জা। আহকচোন মই কেনেধৰণে বনাইছোঁ চাওক। মই ইয়াৰ বাবে লৈছোঁ আলু দুটা স্লাইচ কৰি কাটি লৈছোঁ, পিঁয়াজ এটা লৈছোঁ আৰু আদা ৰচুন পেষ্ট কৰি লৈছোঁ, জলকীয়া দুটা লৈছোঁ, তাৰ পাছত বাঁহগাজ এটুকুৰা স্লাইচ কৰি পিহি লৈছোঁ আৰু এয়া মাছ ফ্ৰাই কৰি ল'লোঁ মই। তাৰ পাছত এতিয়া মই এখন পেন পাতি লৈছোঁ। এয়া এখন পেন পাতি ল'লোঁ, গেছ ষ্টভ হাই ফ্লেমত দি লৈছোঁ আৰু ইয়াত গৰম হ'বলৈ দিলোঁ। গৰম হোৱাৰ পাছত মই তেল 2 চামুচ দি দিছোঁ। তেলখিনি অলপ গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত এতিয়া পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হ'লেকৈ মই ৰাখি থ'ম। আপোনালোকেও এনেধৰণে বনাই খাই পাইছেনে? মই যেনেধৰণে বনাইছোঁ তেনেধৰণে। যদি বনাই খাই পাইছে প্লিজ কমেণ্ট কৰি জনাবচোন। আৰু যদি মোৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব। আৰু যদি মোৰ চেনেলত নতুন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থৈ যাব। এয়া পিঁয়াজখিনি গৰম হৈ গ'ল। তাৰ পাছত মই আদা ৰচুন পেষ্ট দি দিছোঁ আৰু অকণমান সময় ৰাখি থ'ম। তাৰ পাছত এতিয়া মই জলকীয়া দুটা দি দিম। এয়া জলকীয়া দুটা দি দিছোঁ। এতিয়া মই কাটি থোৱা আলুখিনি দি দিছোঁ। আলুখিনি অকণমান সময় মই ভাজি লওঁ। তাৰ পাছত এতিয়া চিলি পাউডাৰ আধা চামুচ দিছোঁ। অলপ সময় ভাজি লওঁ। এতিয়া মই বেছি মছলা ইউজ কৰা নাই। তাৰপিছত এইখিনি অলপ সময় ঢাকি ৰাখিলোঁ। এয়া ঢাকি ৰখাৰ পিছত চাইছোঁ এতিয়া অলপ সিজিলে। তাৰ পাছত মই অকণমান লৰাই দিছোঁ। আকৌ অকণমান সময় ঢাকি ৰাখিলোঁ। তাৰ পাছত এয়া চাইছোঁ সিজিলে। এতিয়া মই বাঁহগাজখিনি ইয়াত দি দিওঁ। বাঁহগাজখিনি দি মই ভালদৰে অকণমান লৰাই লওঁ। এতিয়া মই ইয়াত হালধি 1 চামুচ দিছোঁ। তাৰ পাছত নিমখ সোৱাদ অনুসৰি দিম। দি ভালদৰে আকৌ লৰাই লৈ অকণমান সময় ঢাকি ৰাখিম। এয়া অকণমান সময় ঢাকি ৰখাৰ পাছত আকৌ লৰাই ল'লোঁ। লৰোৱাৰ পিছত তাৰ পাছত মই এতিয়া পানী অলপ দি দিছোঁ। 1 গ্লাছ পানী দিছোঁ মই। আকৌ লৰাই লৈ মই এতিয়া ধুনীয়াকৈ ঢাকি ৰাখিম।
এয়া সিজিলে এতিয়া মই ধুনীয়াকৈ ফ্ৰাই কৰি থোৱা মাছখিনি ইয়াত দি অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম। হাই ফ্লেমত ৰাখি থৈছোঁ। আমাৰ মাছৰ আঞ্জা ৰেডি হৈ গ'ল। এতিয়া মই ধনিয়াকৈ অলপমান মিহি মিহিকৈ কাটি ইয়াত দি দিছোঁ। আপোনালোকে এনেধৰণে বনাই খাই চাবচোন, সঁচাকৈ বহুত টেষ্টি হয়। ৰেচিপিটো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ। আকৌ এটা নতুন ৰেচিপিৰে আকৌ লগ পাম। আজিলৈ বাই বাই।